বিধায়ক তথা রাজ্যিক বিজেপির সভাপতি ভবেশ কলিতার বিরুদ্ধে পুনৰ সৰব এতিয়া জয়া কলিতা 2018 চনত ভবেশ কলিতা চাকৰি নামত ধন বিচৰা বুলি পুনৰ দাবী কৰিলে জয়া কলিতাই ইদিনে জয়া কলিতার বিৰুদ্ধে ৰঙিয়া থানাত গুছৰ ৰুজু কৰিছে ভবেশ কলিতাই জয়া কলিতাই দিয়া পোষ্টক ভিত্তিহীন আখ্যা দিছে ভবেশ কলিতাই ইদিনে ৰঙিয়া থানালৈ তলব কৰা হৈছে জয়া কলিতা পুনৰ এবাৰ কৈছো আমি মুহূৰ্তত যে পুনৰ এবাৰ সৰব হৈ পৰিছে জয়া কলিতা নামৰ যুৱতী গৰাকী 2018 চনত ভবেশ কলিতাই চাকৰি নামত তেওঁৰ পৰা ধন বিচাৰিছিল বুলি তেওঁ উল্লেখ কৰিছে দাবী কৰিছে ইতিমধ্যে জয়া কলিতাৰ বিৰুদ্ধে ৰঙিয়া থানাত গুছৰ ৰুজু কৰিছে ভবেশ কলিতাই আৰু তেওঁক তলব কৰা হৈছে জয়া কলিতাই দিয়া পোষ্টক ভিত্তিহীন আখ্যা দিছে ভবেশ কলিতাই আগবঢ়াইছে বিশেষ প্ৰতিবেদন আছে পুনে পুনে মই তেওঁ কাষলৈ যাম যে প্ৰকৃতাৰ্থত কি হৈছিলে সেইটো 2017 বৰ্ষত নহয় 2018 বৰ্ষত আছিলে 2018 তেওঁ মোক ডিচেম্বৰৰ 17 তাৰিখে মোক ফোন কৰিছিলে ফোন কৰি কিনে তেওঁ মোক গোটেই মানে কা আন্দোলনৰ কথা ক'লে খবৰ সুধিলে ফাৰ্ষ্ট টাইম ভালকৈ কথা পাতিলে তাৰপিছত মোক কা আন্দোলনৰ কথা কিবা কিবি ক'লে তাৰপিছত মানে আমাৰ যিটো আছুৰ শ্লোগান আছিলে হো হো এইটো বস্তুক লৈ কিনে তেওঁ মোক ঠাট্টা কৰিলে আৰু তেতিয়া যিহেতু মোৰ গাত আছুৰ তেজ আছে গতিকে মই সেইটো সহ্য কৰিব নোৱাৰি কিনে তেওঁক যুক্তিযুক্ততাৰে উত্তৰ দিছিলোঁ উত্তৰ দিয়াৰ পিছতে তেওঁ মোক মানে কৈছিলে আৰু যে হেৰি কি বুলি কয় কি হ'ব শিয়ালক ৰজা বনাই কিনে তেতিয়া মই কৈছোঁ শিয়ালক ৰজা বনাব লাগে নে নালাগে কি কৰিব লাগে সেইটো আমিও জানো আমিও জ্ঞাত গতিকে এই বিষয়ে মোক আপুনি ক'ব নালাগে আপুনি কি কথাৰ কাৰণে ফোন কৰিছে কওক বুলি ক'লোঁ তাৰপিছত কৈছে এইবিলাক বাদ দি কিনে মোৰ দিনতে চাকৰি কৰি লওঁ আৰু মোৰ দিনতে হেৰি কৰি লওঁ তাৰপিছত মোক তেওঁ এটা ভাল এডভাইচ দিছিলে যে এমপ্লয়মেণ্ট এক্সেঞ্জৰ নামটো ভৰ্তি কৰাই লওঁ হেৰি আছে নে নাই মই নাই কৰা এতিয়ালৈকে কৈছে কৰি লওঁ আৰু তেতিয়া মই ৰানিং ছেক্ৰেটাৰী আছিলোঁ কলেজৰ এ জি এছ আছিলোঁ তাৰপিছত তেতিয়া কা আন্দোলনৰ মানে আৰম্ভণি আৰম্ভণি যদিও মানে ইমান সক্ৰিয় নহয় তথাপিও মানে কলেজৰ ছাত্ৰ ছাত্ৰীয়ে শ্ৰেণীবৰ্জন এইবিলাক চলি আছিলে তো তাৰপিছতে তেওঁ মোক মানে কা আন্দোলনটো মানে বন্ধ ডাইৰেক্ট কৰিব দিয়া নাই বোলে এইবিলাক কৰি কিনেতো লাভ নাই গতিকে চাকৰি কৰি থাক তাৰপিছত মই বোলে চাকৰিনো কেনেকৈ পাম আমি ইমান পইচা লাগে ময়ে উলিয়ালোঁ কথাটো তো তেতিয়া তেওঁ ক'লে যে চাকৰি আজিকালি নালাগে নহয় মোৰ দিনতে কৰি লওঁ আৰু তইনো আৰু কি কৰিবি কি দিবি হ'ব দে কিবা এটা মানে হেৰি কৰিবি আৰু চাই ল'ম দেচোন বাৰু তই সেইখিনি কাম কৰি ল'বি ভবেশ কলিতা ডাঙৰীয়া তো তেতিয়া মই ক'লোঁ ঠিক আছে হ'ব বাৰু সেনেকৈ ক'লোঁ কওঁ তাৰপিছত মই কৈছোঁ শুনি আছোঁ বজাৰত এনেকুৱা এনেকুৱা মূল্য চলি আছে তাত কৈছে তেওঁ হাঁহি হাঁহি কৈছে যে হেৰি বেলেগে যদি 6 লাখ 8 লাখ টকা দিছে তই 3 লাখেই দিবি যাচোন বুলি কৈছে মই কৈছোঁ ঠিক আছে হ'ব দিয়কচোন বাৰু মই চাকৰিও নকৰোঁ পইচাও দি দিওঁ ৰেকৰ্ডিংটো ভাইৰেল এইটো 2019 ভাইৰেল হৈছে এইটো ডিচেম্বৰত হৈ গ'ল এইটো 2019 মানে ইৰিগেশ্যনৰ এক্সামৰ পিছত নে আগত কিবা এনেকুৱাকে হৈ গ'ল ফেব্ৰুৱাৰীত ভবেশ কলিতা মন্ত্ৰী আছিলে অঁ তেতিয়া জলসিঞ্চনৰ মন্ত্ৰী তেওঁ হৈ আছিলে শেহতীয়াকৈ তোমালৈ হয় মোৰ বিৰুদ্ধে কেছ এটা দিছে বুলি মই এজাহাৰখন দেখিছোঁ কিন্তু এতিয়ালৈকে প্ৰশাসনৰ পৰা মোলৈ ফোনো অহা নাই আৰু মানহানি গোচৰ দিয়া বুলি গম পাইছোঁ মই তুমি অতি সাহসিকতাৰে ওলাই আহিছা তুমিতো নিশ্চয় জানা যে ভবেশ কলিতা কোন হয় মই নিশ্চয় গম পাওঁ খুব ভালকৈ জানো তেওঁক আৰু গতিকে এইটো নহয় যে ভবেশ কলিতা কোন হয় এইটো বস্তু তেওঁ হয় মানে তেওঁৰ পাৱাৰ আছে তেওঁ হয়তো মোক খুব বেছি গ্ৰেপ্তাৰ কৰিব পাৰিব এৰেষ্ট কৰিব পাৰিব কিন্তু মোৰ মুখখন বন্ধ কৰিব পাৰিব নেকি তেওঁ যিমানে মোৰ ওপৰত কেছ দিব সিমানে মই তেওঁ দুৰ্নীতিৰ বিৰুদ্ধে মই তেওঁৰ মুখা খুলি গৈ থাকিম তেওঁ যিমান দুৰ্নীতি আছে তেওঁ মোৰ ওপৰত গ্ৰেপ্তাৰ কৰাতকৈ তেওঁ মানে মই ভাবোঁ যে তেওঁ প্ৰমাণ কৰি দেখুৱাব লাগিছিলে যে জলসিঞ্চন বিভাগত দুৰ্নীতি হোৱা নাই ইতিমধ্যে খালি গোচৰ দিলোঁ এতিয়া ল' প্ৰচিড কৰিব মই তেওঁক কৈছোঁ যে 1 ছেকেণ্ডত পাৰে যদি ৰেকৰ্ডিং আছে বজাই দিব লাগে ইমান দেখি হয় নহয় কিন্তু তেওঁ কৈছে যে আপুনি ৰেকৰ্ডিংখিনি ডিলিট কৰক মই তেওঁক কোনো কেছ দিয়া নাই পিছত আপুনি মিউচুৱেল আণ্ডাৰষ্টেণ্ডিং কৰাব লাগে সেইদিনাখন কোনে এঘণ্টাৰ ভিতৰত ছোৱালীজনীয়ে কালি মোৰ লগতো কোনো কেছ হোৱা নাই তেওঁ মিউচুৱেল আণ্ডাৰষ্টেণ্ডিং কৰিব লাগে মই কেছেই দিয়া নাই কোনোদিন তেওঁ মানে ইণ্টেনশ্যনটো কি বুলি ভাবে নাজানো কোন কি কৰিছে এইবিলাক আৰু তেওঁ তাতে ৰেকৰ্ডিং কিন্তু বজাই দিলে কি অসুবিধা আছিলে এতিয়াও বজাই দিয়ক মই কৈছোঁ 1 ছেকেণ্ডত বজাই দিয়ক আই এম ৰেডি আপুনি মানুহ পঠাই ডিলিট কৰাইছে বুলি মই মানুহ পঠাইছোঁ কেতিয়া পঠাইছোঁ তেতিয়া ক'ত আছিল তেওঁ আৰক্ষীৰ লেপটপ তেতিয়া তেওঁ ফেচবুক হোৱাটছআপ ক'ত গৈছিলে মিডিয়া যোগে তেওঁ প্ৰচাৰ কৰিলে ভবেশ কলিতা আজি মোক মানুহ পঠাই কিনে এনেকুৱা কৰি দিলে আৰে ভাই এইবিলাকতো কোনো চাফ চুফকৈ ৰখা বস্তু নহয় ন তেওঁ কুকৰ্মৰ ফল তেওঁ নিজে পাব লাগিব আপুনি কি ভাবে 3-4 বছৰ পিছত সেয়াতো কি কাৰণ কি হ'ল তেওঁ নিৰ্বাচন হাৰি গ'ল ভাবিছে এওঁক কিবা বদনাম কৰিব পাৰিম নেকি এতিয়া বদনাম কৰক তেওঁৰ হাতত যদি চুবুট আছে দিয়ক কৰ্টত হ'ব চব কথা ফাঁচলা হ'ব তাত তেওঁ দিয়ক আমাৰ মই উকিল হেৰি কৰিম মই এতিয়া কৰ্টত ফাইল কৰিম কেছ মই থানাত এখন এজাহাৰ দিছোঁ মই ডিফামেশ্যন কেছ এতিয়া ফাইল কৰিম কাৰণ মই FIR দিয়ে নাথাকোঁ কাৰণ মই ডিফামেশ্যন কেছ দিওঁ কাৰণ মোৰ মানুহৰ অলপ হানি হৈছে তো জানো কাৰণ ভবেশ কলিতা কোন পাব্লিকে জানে কাৰণ হৈছিলে 2019 চনত মই কালি ভালদৰে পঢ়ি চালোঁ তেওঁ লিখিছে 2018 চনৰ 17 ডিচেম্বৰ 17 ডিচেম্বৰটো কাৰণ হোৱাই নাছিলে জলসিঞ্চন বিভাগত এতিয়া এডভাৰ্টাইজো হোৱা নাছিল 2018 চন জাষ্ট মই মন্ত্ৰী হৈছিলোঁ